কোভিড বিধি উলংঘা করার আগতে আপনি 10 বার ভাবক, কারণ কোভিড প্রটোকল ভঙ্গকারীর বিরুদ্ধে এতিয়া অধিক কঠোর হয়েছে রাজ্যের আরক্ষী প্রশাসন। রাজ্যের ঠায়ে ঠায়ে পুনর বৃদ্ধি হয়েছে কোভিডর সংক্রমণ। কোভিড সংক্রমণ হ্রাস পাই অহা গুৱাহাটী মহানগরতো শেহতীয়াক পুনের বৃদ্ধি হয়েছে কোভিড আক্রান্তর সংখ্যা। দেখা গৈছে যে যতেই কার্ফিউ ভঙ্গ হয়েছে সেই ঠাইতেই কোভিডর সংক্রমণ ক্রমাৎ বৃদ্ধি পাইছে, আর যার বাবে গোলাঘাটত আজিরে পৰা আরক্ষী আর অর্ধসামরিক বাহিনীর ফ্ল্যাগ মার্চ। গোলাঘাট জেলাক সম্পূর্ণ কন্টেইনমেন্ট জেলা হিসাবে ঘোষণা করার পাছতো সচেতন হওয়া নাই বহু লোক। বিশেষকৈ জেলাখনের বোকাখাট আর সরুপথারত সংক্রমণ বৃদ্ধির পাছতো সচেতন হওয়া নাই জনসাধারণ। সেয়েহে জেলাখনের অভিভাবক মন্ত্রী চন্দ্রমোহন পাটোয়ারিয়ে আজি আরক্ষী প্রশাসনক ফ্ল্যাগ মার্চ করবলৈ নির্দেশ দিয়ার পাছতে এইদরে বোকাখাট শহরত দেখা গল আরক্ষী আর অর্ধসামরিক বাহিনীর ফ্ল্যাগ মার্চ করার দৃশ্য। আরক্ষীর স্পষ্ট কথা, রাইজ সচেতন হোক, অন্যথা লওয়া হব বিহিত ব্যবস্থা। রিকুয়েস্ট করিম কি যিমান কোভিড 19 প্রটোকল আছে ই মানেই চলিব লাগে, নাই তো আমি স্ট্রিক্ট রেগুলেশন করিম, স্ট্রিক্টলি ইমপ্লিমেন্ট করিম। ইপিনে গুৱাহাটী মহানগরত বিয়লি 5 বজাৰ পৰা সান্ধ্য আইন জারি করা হয়েছে, যদিও বিয়লি 5 বজাৰ পাছতো বিভিন্ন অজুহাতত রাজপথলৈ উলাই আহিছে মহানগরবাসী। শুকুরবারের দিনটোতে ভুয়া প্রেস, উকিল, আনকি পুলিশের স্টিকার লগোৱা কেবাখনো বাহন জব্দ করিলে মহানগর আরক্ষীয়ে। এনে বাহন আর মালিক আর চালকর বিরুদ্ধে কঠোর ব্যবস্থা লব মহানগর আরক্ষীয়ে। তাৰমানে কি প্ৰেছৰ নাম এনে নিলিখো নহয়, বিনা কাৰণত লিখিম নেকি? আহিব ন, এইটো আৰে মোৰ লগত নাই, এইটোতো মই কলোৱে ন। ইপিনে মহানগৰত আৰক্ষীৰ টহলৰ মাজতে এখন সন্দেহজনক বলেৰো গাড়ী এৰি পলায়ন কৰে চালকে। দক্ষিণ শালমৰাৰ পৰা অহা এই বলেৰো গাড়ীখনৰ ভিতৰত আৰক্ষীয়ে উদ্ধাৰ কৰিলে অসংখ্য নাম্বাৰ প্লেট, চিৰিঞ্জ আৰু নিচাযুক্ত দৰৱ। টোটেল কন্টেইনমেন্ট আন এখন জিলা যোৰহাটৰ বজাৰত ভয়ানক ভিৰ দেখা গল সম্পূৰ্ণ সান্ধ্য আইনৰ মাজতে। বজাৰত মেলা সদৃশ পৰিৱেশ, ৰাজপথত ইখনৰ পাছত সিখন বাহন। আপুনি সংবাদ মাধ্যমৰ লোক, সাংবাদিকৰ হেতে দায়িত্ব নেকি যে লকডাউনৰ পৰিৱেশ দেখুৱাব লাগিব? আৰক্ষীৰ অস্তিত্ব ইয়াতে শূন্য, এয়া এক বাণিজ্য মেলা হোৱাৰ পৰিৱেশৰ সৃষ্টি হৈছে। হয়, ইয়াত দেখা গৈছে যোৰহাটখনত কেৱল যান বাহন আৰক্ষীয়ে এটা দায়িত্ব অৰ্পণ কৰি খাকি পোছাক যিমান পুলিচে উচ্চ পদস্থ বিষয়াই হওক বা কনিষ্টবলেই হওক তেওঁলোক এতিয়া সুখৰ নিদ্ৰাত পৰি আছে। আৰু নিউজ লাইভত বাতৰি সম্প্ৰচাৰ হোৱাৰ পাছতে পৰিস্থিতি নিয়ন্ত্ৰণ কৰিবলৈ ৰাজপথত উপস্থিত হ'ল দণ্ডাধীশ। হোজাই চহৰৰ মাজবজীয়াত থকা এখন পাচলি বজাৰত পুৱা 6 বজাৰ পৰাই লাগিল ভয়ানক ভিৰ। পুৱা 6 বজাৰ পৰা 11 বজালৈ নিতৌপহে বজাৰখন। কোনো ধৰণৰ কোভিড প্ৰটকল নাই গ্ৰাহক অথবা বিক্ৰেতাৰ। সামাজিক দূৰত্বৰ কথা আমি নকওঁ, আপুনি নিজেই চাওক। কিন্তু এনে দৃশ্যই এতিয়ালৈ গায়েই লৰাব পৰা নাই হোজাই জিলা প্ৰশাসন অথবা আৰক্ষীক। গুৰুত্বপূৰ্ণ কথাটো হ'ল অবৈধ চুলাই মদৰ ঘাটিৰ পৰা শেহতীয়াকৈ বৃদ্ধি পাইছে কোভিডৰ সংক্ৰমণ, আৰু সেয়েহে শুকুৰবাৰে জামুগুৰি হাতত উপস্থিত হৈ চুলাই মদৰ বিৰুদ্ধে কঠোৰ অভিযান চলাবলৈ আৰক্ষীক নিৰ্দেশ দিছিল মন্ত্ৰী পীযুষ হাজৰিকাই। জামুগুৰি হাতত কেইবাটাও চুলাই মদৰ ঘাটি উৎখাত কৰে আৰক্ষী প্ৰশাসনে। ইপিনে জামুগুৰি হাতত CRPFক লৈ আৰক্ষীয়ে কোভিড বিধি উলংঘাকাৰীসকলক এইদৰেই খেদি খেদি এহেকা দিয়া দৃশ্য দেখা গল। কোভিড প্ৰটকল ধোৱা চাঙত তুলি বাক্সাৰ শিঙৰা সাপ্তাহিক বজাৰত মেলা সদৃশ পৰিৱেশ। সামাজিক দূৰত্ব নাই, গাতে গা লগাই শ শ লোকে বজাৰ কৰিছে এইদৰেই, আৰু অধিকাংশৰে মুখত নাই মাস্ক। কিন্তু সম্পূৰ্ণৰূপে নিৰ্বিকাৰ আৰক্ষী। এয়া কোনো বজাৰৰ ভিৰৰ দৃশ্য নহয়, এওঁলোক আহিছে কোভিড ভেকচিন ল'বলৈ। এয়া বঙাইগাঁৱৰ ভৌলাগুৰি ছেণ্ট এলবাৰ্ট স্কুলৰ এটা কোভিড ভেকচিনেশ্যন চেণ্টাৰৰ দৃশ্য। পুৱাৰ পৰাই ভিৰ লাগিছে ভেকচিনেশ্যন চেণ্টাৰটোত।
সামাজিক ব্যৱধান নামানি এইদৰে কোভিড ভেকচিন লবলৈ অহা দৃশ্যই আশংকা বৃদ্ধি কৰিছে কোভিড সংক্ৰমণৰ। ইপিনে আন্তঃজিলা যাতায়াতৰ ক্ষেত্ৰত কঠোৰ হৈছে ৰঙিয়া আৰক্ষী প্ৰশাসন। নলবাৰী জিলাৰ পৰা কামৰূপৰ বিভিন্ন ঠাইলৈ যাবলৈ বিচৰা প্ৰতিখন বাহনক ৰঙিয়াৰ উদিয়ানাত তন্ন তন্নকৈ পৰীক্ষা কৰি পুনৰ নলবাৰীলৈ উভতাই পঠিওৱা হৈছে যিসকলে উলংঘা কৰিছে এছ অ' পি। ব্যুৰো ৰিপৰ্ট, নিউজ লাইভ।